প্ৰাক্তন মুখ্যমন্ত্ৰী মুলায়ম সিং যাদৱৰ দেহাৱসান। সমাজবাদী পাৰ্টীৰ প্ৰতিষ্ঠাপক আছিল মুলায়ম সিং যাদৱ। আজি পুৱা 8:30 গুৰুগ্ৰামৰ মেডন্টা হস্পিটেলত শেষ নিশ্বাস ত্যাগ কৰে মুলায়ম সিং যাদৱে। মৃত্যুৰ সময়ত তেখেতৰ বয়স আছিল 82 বছৰ। তিনিবাৰকৈ উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী আছিল যাদৱ। আনহাতে কেন্দ্ৰীয় প্ৰতিৰক্ষা মন্ত্ৰী আছিল মুলায়ম সিং যাদৱ। শিক্ষক হিচাপেও তেওঁ কাৰ্যনিৰ্বাহ কৰিছিল আৰু ৰাজনীতিৰ পথাৰত খবল খোজেৰে মৃত্যুৰ সময়লৈকে দপদপাই আছিল ৰাজনৈতিক ক্ষেত্ৰখনত। সাংসদ হিচাপে তেওঁ কাৰ্যনিৰ্বাহ কৰি আছিল বৰ্তমান। ময়নপুৰী সমষ্টিৰ সাংসদ আছিল মুলায়ম সিং যাদৱ। উল্লেখযোগ্য যে যোৱা 22 আগষ্টৰ পৰা চিকিৎসাধীন হৈ আছিল মুলায়ম সিং যাদৱ। আৰু এগৰাকী বৰ্ষীয়ান তথা অভিজ্ঞ ৰাজনীতিকৰ মৃত্যুত গভীৰ শোক প্ৰকাশ কৰিছে দেশৰ ৰাজনীতিবিদসকলে আৰু টুইটযোগেও শোক প্ৰকাশ কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। নিজৰ জন্মস্থানত সম্পন্ন হ'ব শেষকৃত্য টুইটযোগে এই কথা জনাইছে উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথে। দিল্লীৰ লাহৰী গেটত শোকাবহ ঘটনা। অট্টালিকাৰ ছাদ খহি শিশুসহ 3 জনৰ মৃত্যু। নিহত কণমানীজনী বাল্মীকি জেবি ৰোডৰ খুচি। ধ্বংসস্তূপৰ পৰা উদ্ধাৰ কৰা হৈছে 11 জনকৈ লোকক। আহতসকলক হাস্পতালত ভৰ্তি কৰোৱা হৈছে। এটা 5-মহলীয়া অট্টালিকা। এই অট্টালিকাটোৰ ছাদ ভাগি 3 জন লোকৰ মৃত্যু হৈছে, শিশুসহ 3 জনৰ মৃত্যু হৈছে। নিহত কণমানীজনীৰ নাম হৈছে খুচি। বাল্মীকি জেবি ৰোডত সংঘটিত হৈছে এই অঘটন। ধ্বংসস্তূপৰ পৰা উদ্ধাৰ কৰা হৈছে 11 জনকৈ লোকক। আহতসকলক হাস্পতালত ভৰ্তি কৰোৱা হয়। এটা 5-মহলীয়া অট্টালিকাত সংঘটিত হৈছে এই অঘটন। ৰঙিয়াৰ ব্ৰিক ফিল্ড কলনীত চুৰিকাণ্ড। নিশা ঘৰত গৃহস্থ নথকাৰ সুযোগত লুটপাট চলালে চোৰে। ৰেলৱে আৱাসিক এলেকাৰ চিত্ৰা বড়ো ঘৰত সংঘটিত হ'ল এই চুৰিকাণ্ড। কেইবাদিন ধৰি ঘৰত উপস্থিত নাছিল চিত্ৰা বড়ো। ৰঙিয়া থানাত এজাহাৰ দাখিল কৰা হৈছে। ৰঙিয়াৰ ব্ৰিক ফিল্ড কলনীত সংঘটিত হৈছে এই চুৰিকাণ্ড। নিশা ঘৰত গৃহস্থ নথকাৰ সুযোগত চোৰে চলালে চাফাই অভিযান। ৰেলৱে আৱাসিক এলেকাৰ চিত্ৰা বড়ো ঘৰত সংঘটিত হ'ল এই চুৰিকাণ্ড। কেইবাদিন ধৰি ঘৰত উপস্থিত নাছিল চিত্ৰা বড়ো। ৰঙিয়া থানাত ইতিমধ্যে ভুক্তভোগীয়ে দাখিল কৰিছে এজাহাৰ। গৈছিলোঁ, দৰ্জা তালা চালা মাৰি কিনে, গাড়ীখনো আছে গেৰেজত। তাৰপিছত আজি যোৱা কালি ৰাতি বৰ বেছি 1 বা 2 মান বজাত হৈছে চাগে, সেইটোতো গম নাপাওঁ কাৰণ মই ইয়াতে নাই না। দৰ্জা তালা ভাঙি কিনে ঘৰত সোমাইছে সিহঁতে ৰুমৰ ভিতৰত। সোমাই কিনে কিবা কিবি বস্তু, ড্ৰেছিং লাইনাৰ যিটো লগ আছিল সেইটো ভাঙিছে। ভাঙি কিনে বস্তুবিলাক ওলট পালট কৰিছে। 7,000 টকা আৰু সেইটো নিছে, বাকী বেলেগ নিয়া।